ভাল লাগিছে আৰু বহুত ভাগৰ লাগিছে এতিয়া যাব ওলাইছোঁ ফূৰ্তিও লাগিছে বিহুৰ দিন সোনকালে গৈ পাওঁগৈ এনেকুৱাই ফিল হৈছে অলপ লাগিছে কাৰণ প্ৰেক্টিছ নাই আমি নাচি থকা সেই যিটো টাইম আছিলে আমাৰ সেইখিনি এতিয়া মিছ কৰিম চবকে একেলগে লগ পাইছিলোঁ ভাগৰ লাগিছে ভালো লাগিছিলে কিন্তু যিকেইদিন আছিলোঁ এতিয়া এটা বেয়া লাগিছে আৰু ইমান গাল একেলগতে আছিলোঁ যিহেতু এতিয়া চব ঘৰে ঘৰে গৈছেগৈ কেতিয়া লগ পাম ঠিক নাই ভালো লাগিছে যে আজি মানুহ বিহুৰ দিনাখন নিজৰ ঘৰ গৈ আছোঁ মাহঁতক লগ পাম সিমানেই আৰু তেওঁলোকে এটা বৃহৎ অভিজ্ঞতা হাতত লৈ ঘৰমুৱা হ'বলৈ ৰাওনা হৈছে এই মুহূৰ্তত সকলো সাজু হৈছে এটা ডাঙৰ আপোনালোকে অভিজ্ঞতা লাভ কৰিলে এই মুহূৰ্তত অনুভৱ কেনেকুৱা হৈছে ঘৰমুৱা যিহেতু হ'ব কিছু বেয়াও লাগিছে হয় ভালৰ লগতে বেয়া স্মৃতিও আছে আমি আহোঁতে যিমান ফূৰ্তি লাগিছে যাওঁতে সিমানেই বেয়া লাগিছে মানে সুন্দৰ এটা এক্সপিৰিয়েঞ্চ জীৱনত কাহানিও আৰু কোনেও চাগে নাপাব আমি যিটো অনুভৱ কৰিছোঁ বেয়াও লাগিছে যে ইমান দিন মানে একেলগতে আছিলোঁ ইমান এনজয়ো কৰিছিলোঁ কষ্ট কৰিছোঁ কিন্তু এতিয়া এটাও ভাল লাগিছে মানুহ বিহুৰ দিনাখন ঘৰত মানুহখিনিক লগ পাওঁ প্ৰথমেতো ভালেই লাগিছে বিহুদিন ঘৰৰ মানুহখিনিক লগ পাম মানুহ আজি যিহেতু মানুহৰ বিহু ঘৰৰ মানুহখিনি লগ পাম কিন্তু অলপ দুখো লাগিছে গোটেই যিমানখিনি লগৰ আছিলে চবকে আজিৰ পৰা লগটো নাপাওঁ বিভিন্ন ধৰণৰ পৰা আহিছোঁ লগ হৈছোঁ একেলগে আছোঁ থাকিছোঁ ভালেই লাগিছে আৰু এতিয়া আমি দেখুৱাম ভিতৰৰ পৰিৱেশ ইতিমধ্যে বাছত তেওঁলোকে সাজু হৈছে এটা বৃহৎ অভিজ্ঞতা হাতত লৈ তেওঁলোকে ঘৰমুৱা হ'ব এটা ডাঙৰ এক্সপিৰিয়েঞ্চ হ'ল আপোনালোকৰ জীৱনৰ তাত থকা অভিজ্ঞতাখিনি কেনেকুৱা বহুত ভালেই এক্সপিৰিয়েঞ্চ আছিলে এতিয়া ইমান নতুন নতুন মানুহ লগ পালোঁ চবৰ লগত চিনাকি হ'লোঁ বহুতেই ভাল লাগিলে চৰকাৰে যিটো ব্যৱস্থা ল'লে কেনেকুৱা পাইছে বহুতেই ভাল ব্যৱস্থা কৰিছে মানে মানিবলগীয়া কথা ক'বলৈ গ'লে কি ইমানখিনি মানুহৰ কাৰণে ইমান ধুনীয়া ব্যৱস্থা কৰিছে থকা পৰা আদি কৰি খোৱা বোৱা চবেই বহুত ধুনীয়াকৈ কৰিছে গানটো বাজি থাকিব কেইদিনমানলৈকেতো ইমান দিন যিহেতু প্ৰেক্টিছ কৰিছোঁ চবেই লগতে আমি ডিব্ৰুগড় ডিষ্ট্ৰিক্ট আমি ডিব্ৰু এখন বাছত আমাৰ 29 আহিছিলোঁ এনেইতো আমাৰ ডিব্ৰুগড়ৰ পৰা আপোনাৰ 1400 গৰাকী আহিছিলে ল'ৰা আৰু ছোৱালী মিলাই আৰু আমি এখন বাছত 29 আহিছিলোঁ তাৰ কিবা স্মৃতি স্মৃতি সৰু হজেতো স্মৃতি ৰৈ গ'ল কাৰণ নতুন নতুন বহুত জিলাৰ পৰা নতুন নতুন ছোৱালীক লগ পাইছোঁ তাৰপিছত আৰু এই ডিব্ৰুগড় জিলাৰো কিছুমানক আমি নতুনকৈ লগ পাইছোঁ ভাল লাগিছে আৰু এইটো মানে স্মৃতি হিচাপে ৰৈ যাব আৰু আৰু আজিতো অলপ অলপ বেয়াও লাগিছে যে সদায় ৰাতিপুৱা আমি সোনকালে উঠি পূৰা ৰেডি হৈ প্ৰেক্টিছৰ কাৰণে যাওঁ ন এতিয়া আজি খালি এটা কাৰণে ভাল লাগিছে যে ঘৰলৈও যাব পাইছোঁ বিহুৰ দিনা আৰু